নমস্কার সকলোকে স্বাগতম জানাইছো নিউজ 18 অসম নর্থ ইষ্টলৈ মই প্রীতি প্রিয়দর্শিনী আৰু এই মুহূৰ্তত আটাইতকৈ ডাঙৰ ব্রেকিং নিউজ হৈছে যে ভাৰতীয় মল্ল যুঁজাৰু ভিনেশ ফোগাটক ডিসকোয়ালিফাই কৰি দিছে আইওসিয়ে আমি জানিব পাৰিছো যে মল্ল যুঁজাৰু ভিনেশ ফোগাটক অযোগ্য ঘোষণা কৰিছে অলিম্পিকছত পেৰিছ অলিম্পিকছত আজি নিশা 11:12 বজাত ফাইনেলত অৱতীৰ্ণ হোৱা কথা আছিল ভিনেশ ফোগাট ইতিমধ্যে সেমি ফাইনেল জয় কৰি দেশবাসীৰ বাবে এটা আশা জাগ্ৰত কৰিছিলে ভিনেশ ফোগাটে 50 কিলোগ্ৰাম কেটেগৰীত তেওঁ অৱতীৰ্ণ হৈছিলে আৰু আমি জানিব পৰা মতে যেতিয়ালৈকে সেমি ফাইনেল খেলত অৱতীৰ্ণ হৈ আছিলে তেওঁ নিজৰ ওজনৰ ভিতৰত আছিলে আৰু তাৰ পিছত যোৱা নিশাৰ পৰা আচলতে কিছু ৱেইট গেইন কৰাৰ বাবে 100 গ্ৰাম বৃদ্ধি হ'ল ৱেইট আৰু আজি যিহেতু প্ৰত্যেকখন খেলৰ পিছতে প্ৰত্যেকটো ৰাউণ্ডতে যি ওজন সেয়া তেওঁলোকে পৰীক্ষা কৰে আৰু ওজনৰ পৰীক্ষা কৰাৰ পিছতহে অৱতীৰ্ণ হ'ব পাৰে খেলত আৰু আজি যিহেতু নিশা 11:12 বজাত ফাইনেলত অৱতীৰ্ণ হোৱাৰ কথা আছিল ভাৰতীয় মল্ল যুঁজাৰু ভিনেশ ফোগাট ইতিমধ্যে সৰ্বত্ৰে তাক লৈ সকলো উল্লাসিত হৈ আছিলে ভাৰতবাসী উল্লাসিত হৈ আছিলে প্ৰত্যেকজনেই শুভেচ্ছা বাৰ্তা পঠিয়াইছিলে সামাজিক মাধ্যমত সাংঘাতিক ধৰণে চৰ্চিত হৈ আছিলে যে ভিনেশ ফোগাট যাক লৈ বিভিন্ন সময়ত বিভিন্ন আলোচনাত তেওঁৰ শীৰ্ষত আছিলে তেওঁৰ নাম তাৰপিছত ফাইনেলত অৱতীৰ্ণ হ'বলৈ পাইছে বুলি ভাৰতবাসী উল্লাসিত হৈ পৰিছিলে কিন্তু এই মুহূৰ্তত এটা দুখৰ খবৰ ভাৰতবাসীৰ বাবে যে 100 গ্ৰাম ৱেইট 100 গ্ৰাম ওজন বাঢ়ি যোৱাৰ বাবে যিহেতু তেওঁ 50 কিলোগ্ৰাম কেটেগৰীত অৱতীৰ্ণ হোৱাৰ কথা আছিল আজি নিশা ফাইনেল হোৱাৰ কথা আছিল এই 100 গ্ৰাম যে ৱেইট বা ওজন বৃদ্ধি হ'ল তাৰ বাবে ভিনেশ ফোগাটক ডিছকোৱালিফাই কৰা হৈছে আইঅ'চিৰ দ্বাৰা ইতিমধ্যে আমি জানিব পাৰিছোঁ যে তেওঁক অযোগ্য বুলি ঘোষণা কৰিছে আৰু এক আমি যিমানখিনিলৈ জানিব পাৰিছোঁ যোৱা নিশা পৰ্যন্ত তেওঁৰ 2 কেজি ৱেইট 2 কেজি ওজন বৃদ্ধি পাইছিলে তাৰপিছত বিভিন্ন ধৰণে তেওঁ ব্যায়াম কৰিছে সেই ওজন কমাই আকৌ সেই যাতে তেওঁ ওজনৰ কেটেগৰীৰ ভিতৰত থাকে তাৰ বাবে তেওঁ প্ৰয়াস কৰিছে ৰাতিটো এক্সাৰচাইজ কৰিছে যাতে সেই ওজন কমাই আনিব পাৰে আচলতে হঠাতে সেই ওজন বৃদ্ধি পালে আৰু তাৰপিছতে আজি যেতিয়া ৰাতিপুৱা পৰীক্ষা কৰা হ'ল তেতিয়া 100 গ্ৰাম ওজন বৃদ্ধি পোৱা পালে আৰু যিহেতু এইবিলাক হেভি ৱেইট কেটেগৰী খেল বুলি কোৱা হয় গতিকে এই যি ওজনৰ মান বা ওজনৰ যি পৰিমাণ সেয়া কেতিয়াও বৃদ্ধি হ'ব নোৱাৰে অলপ মানুহ যদি বৃদ্ধি হয় তাত অযোগ্য বুলি ঘোষণা কৰা হয় ডিছকোৱালিফাই বুলি ঘোষণা কৰা হয় এতিয়া তাক লৈ সৰ্বত্ৰে চৰ্চা হৈছে যে ইমান দূৰ আগুৱাই গৈ আজি নিশা 11:12 বজাত ফাইনেলত উত্তীৰ্ণ হোৱাৰ কথা আছিল আৰু সকলোৱে বিশ্বাস কৰিছিলে যে ভিনেশ ফোগাটে দেশৰ বাবে স্বৰ্ণ পদক লৈ আনিব আৰু তেওঁ আমাৰ দেশৰ বাবে যিহেতু ইতিমধ্যে অনাগত সময়তো আমি দেখিছোঁ যে ভিনেশ ফোগাটে বৰ সুন্দৰ ধৰণে তেওঁৰ নিজৰ খেল ইতিমধ্যে আমাক দেখুৱাই আহিছে তাৰপিছত আজি এটা আশা জাগ্ৰত হৈছিলে ভাৰতবাসীৰ মনত যে এইবাৰ ভাৰতবৰ্ষলৈ স্বৰ্ণ পদক লৈ ঘূৰি আহিব ভিনেশ ফোগাট কিন্তু সেই আশা ক'ৰবাত শেষ হৈ গ'ল যিহেতু 100 গ্ৰাম ওজন বৃদ্ধি হোৱা বুলি পৰীক্ষাত ওলালে আৰু তাৰপিছতে এতিয়া 50 কিলোগ্ৰাম কেটেগৰী যিটো শাখাত তেওঁ অৱতীৰ্ণ হোৱাৰ কথা আছিল সেই শাখাত তেওঁ অযোগ্য বুলি প্ৰমাণিত হ'ল আৰু আমি দেখিছোঁ যে ইতিহাসতো অতীতত তেনে বহু ঘটনা আছে য'ত ভাৰতীয়ই হওক বা ভাৰতৰ পৰা আন মুলুকৰ যিসকল এথলেটছ যিসকল খেলুৱৈ তেওঁলোকে ওজন কেটেগৰী যিহেতু ৱেইট কেটেগৰীৰ হিচাপে খেলবিলাক হৈছে এইখিনি খেল ৱেইট কেটেগৰীত পৰে গতিকে সেই ৱেইটৰ পৰিমাণটো খুব বেছি ওজনৰ পৰিমাণটো খুব বেছি প্ৰয়োজনীয় যে সেই ওজন যদি বৃদ্ধি পায় তেনেহ'লে কিন্তু শেষ মুহূৰ্তটো ডিছকোৱালিফাই হ'ব পাৰে এতিয়া ভাৰতবাসীৰ মনত আৰু এটা কথা উদয় হৈছে যে যদি তেওঁৰ ওজন বৃদ্ধি পাই আছিলে তেনেহ'লে আগৰ কেইখন খেলত তেওঁক কেনেকৈ খেলিবলৈ দিলে কিন্তু এইখিনিতে মই আপোনালোকক জনাওঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক জনাওঁ যে এই অলিম্পিকৰ যিসমূহ খেল হয় ৱেইট কেটেগৰীৰ তাত কিন্তু প্ৰত্যেকটো ৰাউণ্ডৰ সন্মুখত প্ৰত্যেকটো ৰাউণ্ড হোৱাৰ আগে আগে আচলতে ৱেইট জোখা হয় ওজন জোখা হয় যাতে সেই ওজনৰ ভিত্তিতে যিহেতু প্ৰতিযোগিতাটো হয় গতিকে 50 কেজিতকৈ বেছি ৱেইটৰ যিসমূহ খেলুৱৈ যদি কেনেবাকৈ তেওঁলোকে একৰাতিৰ ভিতৰত ওজন বাঢ়ি যোৱা যেন পাইছে তেওঁলোকক ডিছকোৱালিফাই কৰি দিয়া হয় তেওঁলোকক অযোগ্য বুলি ঘোষণা কৰি দিয়া হয় আৰু এই মুহূৰ্তত আমি জনাই আছোঁ নিউজ 18 অসম নৰ্থ ইষ্টক এই ব্ৰেকিং নিউজ এটা দুখৰ খবৰ ভাৰতবাসীৰ বাবে যে ভিনেশ ফোগাট ভাৰতীয় মল্ল যুঁজাৰু ভিনেশ ফোগাটক ইতিমধ্যে অলিম্পিকছত অযোগ্য বুলি ঘোষণা কৰা হৈছে
100 gram weight, 100 gram ozon, বৃদ্ধি হৈছে বুলি প্ৰমাণিত হোৱাৰ বাবে এতিয়াক ডিসকোয়ালিফাই কৰি দিয়া হৈছে আজি নিখা 11 বাজি 12 মিনিটত আছিলে ফাইনাল খেল ফাইনাল রাউন্ড ভিনেশ ফগটক লৈ সকলোৱে বহুত আশা কৰি আছিলে যে এবাৰ দেখলৈ স্বর্ণ পদক লৈ ঘূৰি আহিব ভিনেশ ফগট কিন্তু সেই আশা কৰবাত আমি শেষ হৈ যোৱা যেন অনুমান কৰিছোঁ কাৰণ এতিয়া ইতিমধ্যে আমি গম পাইছোঁ যে তেওঁক ডিসকোৱালিফাই কৰি দিয়া হৈছে তেওঁক অযোগ্য বুলি ঘোষণা কৰি দিয়া হৈছে আৰু এটা ক'ব লাগিব এটা ডাঙৰ এটা দুখৰ খবৰ ভাৰতবাসীৰ বাবে যে ভিনেশ ফগটে এতিয়া আৰু ফাইনেলত অৱতীৰ্ণ হ'ব নোৱাৰিব যিহেতু তেওঁৰ 100 গ্ৰাম ওজন বৃদ্ধি হোৱা বুলি প্ৰমাণিত হৈছে আৰু আকৌ আমি জনাওঁ যে এই ৱেইট কেটেগৰীটো 50 কেজিৰ ৱেইট কেটেগৰী আছিলে গতিকে সেই 50 কেজিৰ যদি ৱেইট কেটেগৰীৰ ভিতৰত খেলুৱৈগৰাকী নপৰে যদি তাতকৈ অধিক হোৱা যেন অনুমান হয় বা তাক যদি প্ৰমাণ কৰা হয় তেনেহ'লে তেওঁক ডিছকোৱালিফাই কৰি দিয়া হয় আৰু সেই ভিত্তিতে ভিনেশ ফগটক অযোগ্য বুলি ঘোষণা কৰিছে IOCয়ে আৰু এই মুহূৰ্তত এটা দুখৰ খবৰ যে ভিনেশ ফগটে আৰু ফাইনেলত অৱতীৰ্ণ হ'ব নোৱাৰিব অলিম্পিকছত আমাৰ আৰু এটা সম্ভাৱনা আমি স্বৰ্ণ পদক ভাৰতবৰ্ষলৈ লৈ অনাৰ আন এক সম্ভাৱনা ক'ৰবাত তেনেকৈয়ে শেষ হৈ ৰ'ল ধন্যবাদ